হাই ফ্ৰেণ্ডছ নমস্কাৰ মই শংকৰে মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি যি অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এচিষ্টেণ্টৰ যি ৰিজাল্ট দি গ'ল সেই ৰিজাল্টসমূহৰ এপইণ্টমেণ্ট কেতিয়া দিব এইটো ভিডিঅ'ত মই সকলোবোৰ কথা জনাবলৈ চেষ্টা কৰিম যদিহে আপুনি পোনপ্ৰথমবাৰৰ কাৰণে আহিছে এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোক সকলোতকৈ আগত পাব যায় কি নহওক আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ যিহেতু বন্ধুসকল ফলাফল অৰ্থাৎ ৰিজাল্ট ডিক্লেয়াৰ কৰাৰ পাছত সকলোৰে মনত এটাই প্ৰশ্ন যে এপইণ্টমেণ্ট কেতিয়া দিব বা ইয়াৰ নিযুক্তি কেতিয়া দিব বহুতেই মানে অপেক্ষা কৰি আছে আৰু বহুতে মোক কমেণ্ট কৰি আছে যে দাদা কেতিয়ালৈ ইয়াৰ এপইণ্টমেণ্ট দিব পাৰে এনেকুৱা কিবা সম্ভাৱনা আছে নেকি যিহেতু আমি এইটো ডিচেম্বৰ মাহ বন্ধুসকল চাওক যিসকল ব্যক্তিয়ে নেকি পাছ কৰিলে থ্ৰী হাণ্ড্ৰেড নাইণ্টি ছেভেনটা পদৰ যি আঠটা বাদ দি অৰ্থাৎ ফিজিকেল হেণ্ডিকেটৰ বাদ দি যিকেইটা মানে ৰিজাল্ট দিলে সেইকেইজনৰ যিহেতু মনত বহুতো উৎকণ্ঠা আছে কেতিয়া দিব ইয়াৰ এপইণ্টমেণ্ট তেওঁলোকৰ বাবে এইটো ভিডিঅ' মই বিশেষকৈ লৈ আহিছোঁ বন্ধুসকল চাওক যিহেতু এইটো ডিচেম্বৰ মাহ আৰু জানুৱাৰী মাহৰ ভিতৰত অৰ্থাৎ জানুৱাৰী লাষ্টলৈ ইয়াৰ সম্পূৰ্ণৰূপে নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰিব বুলি যিবোৰ আপডেট আহিছে বা যিবোৰ মই ন'টিফিকেশ্যন পাইছোঁ প্ৰায় জানুৱাৰী মাহত কমপ্লিট হৈ যাব বুলি আপডেট পাইছোঁ বন্ধুসকল এইটো ভিডিঅ' মই এইটো কাৰণে প্ৰস্তুত কৰিছে বহুতো আশাৰে ৰৈ আছে আৰু সকলোৰে মাথা গৰম হৈ গৈছে কিয়নো এপই মানে ৰিজাল্টটো মানে পাছ কৰাৰ পাছত সকলোৱে এটা উৎকণ্ঠাটো লাগি থাকে আৰু যিহেতু এপইণ্টমেণ্টটো পোৱা নাই সকলোৰে মনবোৰ বেয়া লাগি আছে যিসকলে পাছ কৰিলে তেওঁলোকৰ বাবে এইটো ভিডিঅ' মই বনাইছোঁ আৰু কৈছোঁ যে প্ৰায় জানুৱাৰীলৈ আপোনালোকে ধৈৰ্য ধৰক ইমান দিন যেতিয়া অপেক্ষা কৰিলে আৰু প্ৰায় এমাহমান ধৈৰ্য ধৰক আৰু আপোনালোকৰ এপইণ্টমেণ্টবোৰ হৈ যাব আজিলৈ ইমানেই ধন্যবাদ যদি আপুনি পোন প্ৰথমবাৰৰ কাঢ়িছে এতিয়া ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ চাকৰি ৰিলেটেডৰ খবৰবোৰ সকলোবোৰ মই এইটো ভিডিঅ' চেনেলৰ যোগেদি সময়মতে দি যাম আজিলৈ ইমানে জয় অসম